Hello friends, welcome to Competitive Minds Ahom. Friends, as your video to apnalokor karone loi aisu reasoning aru maths or eta important part. Jitu neki apnalokor ahi toka Ahom hosibaloi PNRD Ahom police oke dhori bibhinno porikhar karone hobo otikoi important. Aru ami question bur collect korisu APSC purona paper bur pora. যেহেতু APSC-ৰ কোৱেশ্চনৰ এটা ষ্টেণ্ডাৰ্ড লেভেল থাকে গতিকে আমি চেষ্টা কৰিছোঁ আপোনালোকক যাতে সেই লেভেলত ৰিজনিং আৰু মেথছ প্ৰেক্টিচ কৰাব পাৰোঁ যাতে আপোনালোকে কনফিডেন্সৰ সৈতে পৰীক্ষাবোৰ দিব পাৰে গতিকে ফ্ৰেণ্ডছ ভিডিঅটো ভালকৈ চাব আমি ৰিজনিং আৰু মেথছৰ স্মাৰ্ট টেকনিকবোৰ কেনেকৈ 5 10 ছেকেণ্ড বা আধা মিনিটৰ ভিতৰত ডাঙৰ ডাঙৰ কোৱেশ্চনছবোৰ সলভ কৰিব পাৰে সেইটো আপোনালোকক শিকাবলৈ চেষ্টা কৰিম আৰু প্ৰেক্টিচ হৈছে ৰিজনিং আৰু মেথছৰ মূল মন্ত্ৰ মই বারে বারে কৈ আহিছো গতিকে প্ৰেক্টিচ কৰি থাকিব আৰু ৰিজনিংৰ আগৰ ভিডিঅ'বোৰ চাব আমি সকলো টপিকই কভাৰ কৰিছো যেনেকৈ অসম পুলিচৰ এছআই পৰীক্ষা দহা সেই টান ইনপুট আউটপুট আউটপুটৰ পৰা আদি কৰি ব্লাড ৰিলেচনৰ হাই লেভেল কোৱেশ্চনছ বিলাক সকলো আমাৰ আগৰ ভিডিঅ'বিলাকত পাব গতিকে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো এই কোৱেশ্চনটো কেনেকৈ সলভ কৰিব হেতু মই সলভ কৰি দেখাই দিছো আপোনালোকক ইয়াতে x is to y y is to z এনেকৈ দিয়া আছে সো y টো কমন আছে আমি কমন টো চাব লাগিব কাৰণ কমন টো আমাৰ অকমান কাম থাকে গতিকে 4 is to 7 আমি লিখি লৈছো তাৰ পিছতে সো y y কমন আছে গতিকে একেটা লাইনতে লিখিব লাগিব 5 is to 11 গতিকে 5 টো হল y ৰ ভ্যালু গতিকে একেটা লাইনত লিখিছো এতিয়া ইয়াৰ এটাই কাম যেটো কমন থাকে y2 ইয়াতে y2 আছে সেই কমন থকা ফ্যাক্টৰটো আমি সমান কৰিব লাগে গতিকে তাৰ মানে 7 আৰু 5 ক সমান কৰিব লাগে গতিকে 7 আৰু 5 ক কেনেকৈ সমান কৰিম ইয়াতে 5 দি মাল্টিপ্লাই কৰক পূৰণ কৰক ইয়াতে 7 দি পূৰণ কৰক সব দুইটা 35 হৈ গ'ল অৰ্থাৎ সমান হৈ গ'ল গতিকে ইয়াটো সেম কামটোকে কৰক ইয়াতে 5 দি পূৰণ কৰক কৰাৰ লগে লগে আপুনি এই 4 টুকু 5 দি পূৰণ কৰিব লাগিব ইয়াত 7 দি পূৰণ কৰক তাৰ লগে লগে 11 টুকু আপুনি 7 দি পূৰণ কৰিব লাগিব গতিকে আনসারটো পাই গলো সক এটো 20 এৰ একেটাই আছে 35 যেটো একে কৰি লৈছো 20 is to 35 is to 77 গতিকে এটোৱে হল আনসার গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে এনেকৈ সলভ কৰিব আশা কৰো বুজি পাইছে নেক্সট প্ৰশ্নটো হৈছে এটা ডিৰেকচনৰ দিহৰ হৈতে জড়িত এটা প্ৰশ্ন মই আগতেও বহুবাৰ এনেকুৱা কোৱেশ্চন আপোনালোকক বুজাইছো পোনপ্ৰথমে দিহ কেটা এবাৰ কৈ দিছো যদি আপোনালোকে জানেই চাগে ইষ্ট ৱেষ্ট নৰ্থ সাউথ পূব পশ্চিম উত্তৰ দক্ষিণ ঠিক আছে এতিয়া ইয়াত কি কৈছে এজন মানুহে 3 কিলোমিটাৰ নৰ্থৰ ফালে গৈছে তাৰপিছত বাওঁফালে ঘূৰিছে চাওক প্ৰথমে 3 কিলোমিটাৰ নৰ্থৰ ফালে গৈছে তাৰপিছত টাৰ্ণ্স লেফ্ট মানে বাওঁফালে ঘূৰিছে বাওঁফালে ঘূৰি পেলাই 2 কিলোমিটাৰ গৈছে বুলি কৈছে ঠিক আছে সি এগেইন টাৰ্ণ্স লেফ্ট আকৌ বাওঁফালে ঘূৰিছে ঘূৰি পেলাই 3 কিলোমিটাৰ গৈছে ঠিক আছে তাৰপিছত কি কৰিছে হি দেন টাৰ্ণ্স ৰাইট তাৰপিছত তেওঁ ৰাইট ছাইডে ঘূৰিছে এইফালে আৰু ৱাক ষ্ট্ৰেট মানে চিধা গৈ আছে আৰু সেইটোকে কৈছে এতিয়া সুধিছে ইন হুইচ ডিৰেকশ্যন হি ইজ ৱাকিং এতিয়া তেওঁটো এইফালে খোজকাঢ়ি আছে গতিকে সুধিছে কোনটো ডিৰেকশ্যনত কোনটো দিশত খোজকাঢ়ি আছে গতিকে এইফালে হ'লে কোনটো দিশ হ'ব এইটো ৱেষ্ট এইটো ডায়েগ্ৰামটো চালেই গম পাব গতিকে উত্তৰটো হ'ব তেওঁ ৱেষ্ট ডিৰেকশ্যনত বা তেওঁ পশ্চিমফালে খোজকাঢ়ি আছিল পিছৰ প্ৰশ্নটো চাওঁ আহক মেথছৰ অন্য এটা ইম্পৰ্টেণ্ট কুৱেশ্যন পাৰ্চেণ্টেজৰ অংক এইটো পাৰ্চেণ্টেজৰ ট্ৰিক্সটো জানিলে এই কুৱেশ্যনটো মই 2-3 ছেকেণ্ডতেই মুখৰ ভিতৰতেই ছল্ভ কৰিম আচলতে একো নিলিখাকৈ কেনেকৈ কৰিম এইটো মই এনেকৈ কৰিম এইখিনিও নিলিখোঁ মই পৰীক্ষাত এনেই দেখাই দিছোঁ আনচাৰ 700 এইটো আনচাৰ মই ডাইৰেক্ট টিক কৰি দিম এই কুৱেশ্যনটো কেৱল চাই পেলাই একো নিলিখাকৈ আৰু সেইটো কেনেকৈ কৰিলোঁ তাকেই মই আপোনালোকক কুৱেশ্যনটো ভালকৈ পঢ়ি দেখাই দিওঁ তেতিয়া আপোনালোকেও নেক্সট টাইম কৰোঁতে শ্বৰ্ট ট্ৰিক্সটো ইউজ কৰিব পাৰিব এজন ফ্ৰুইট চেলাৰে আপেল বিক্ৰী কৰি আছিলে আৰু তেওঁ 40% চেলছ 40% অলৰেডি 40% আপেল চেল কৰিছিল আৰু বাকী আছিল 420টা আপেল ঠিক আছে এতিয়া চাওক ট্ৰিক্সটো এইখিনিতেই কৈছে যে 40% আপেল চেল কৰিলে তাৰমানে বাকী থাকিল কিমান বাকী থাকিলে 60% আপেল ঠিক আছে আৰু সেই 60%ৰ ভেলুটো ইয়াত কৈ দিছে যে 420 কৈছে যে 420টা আপেল বাকী আছে
অর্থাৎ 60% যেহেতু বাকি আছে 40% যেহেতু সেল হয়েছে সেই 60% এর ভ্যালুটো হল 420 গটিকে ঐকিক নিয়মত অঙ্কটো হবো আচ্ছা ইয়ার আগতে আমি কি কইছে তো চাইলো অরিজিনালি হাউ মেনি অ্যাপলস হি হ্যাড হরিছে কি প্রশ্নটোত যে পুন প্রথমে যেতিয়া ব্যবহারটো কৰিব আহিছিল বা দিনৰ প্ৰথম ভাগত তেওঁৰ হাতত টোটেল কিমানটা আপেল আছিলে যেহেতু প্ৰথমৰ কথা কৈছে অৰিজিনেলি কৈছে গতিকে সেইটো 100%ৰ কথা সুধিছে এই 40%টো এতিয়া চেল হোৱা নাছিলে আৰু 60%টো বাকী আছে গতিকে টোটেল 100% মানে মানুহজনৰ হাতত প্ৰথমে কিমানটা আপেল আছিল সুধিছে মানে 100%টো উলিয়াব দিছে গতিকে 60% ইকুৱেল টু এইটো ঐকিক নিয়মত কৰিলে 1% ইকুৱেল টু 420 ডিভাইডেড বাই 60 কেনচেল 6 দি গ'ল 7 বাৰ 1% ভেলু ওলাল 7 গতিকে প্ৰশ্নত সুধিছে টোটেল কিমান আছিল গতিকে 100%ৰ কথা সুধিছে 100 হ'লে 700 এইটো হ'ল আনচাৰ গতিকে এইটো যেতিয়া বুজিলে একো নিলিখাকৈ আপুনি ডাইৰেক্ট আনচাৰ টিক কৰিব পাৰিব জাষ্ট ইয়াতে 420ক 60 ডিভাইড কৰিলেই হ'ল গতিকে এনেকুৱা শ্বৰ্ট ট্ৰিক্সবিলাক ইউজ কৰিবলৈ প্ৰেক্টিচ আপোনালোকে যিমান পাৰে সিমান বেছিকৈ কৰক নিশ্চয় আপোনালোকেও 5 ছেকেণ্ডত এই কুৱেশ্যনটো ছল্ভ কৰিব পাৰিব নেক্সট টাইমত এতিয়া চাওক অন্য এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যিহেতু এ বি চি ডিৰ কুৱেশ্যন দেখিছে আপোনালোকে প্ৰত্যেকটো এক্সামত থাকে এইবাৰ সেইদিনা হৈ যোৱা অসম পুলিচৰ এছআই এক্সামতো আছিলে আৰু মই আপোনালোকক শিকাইছিলোঁ শ্বৰ্ট ট্ৰিক্সবোৰ আজি অন্য এটা শ্বৰ্ট ট্ৰিক্স শিকাবলৈ চাওক মই প্ৰথমে কৈছোঁ আপোনালোকে সদায় এ বি চি ডিখন লিখি ল'ব আৰু এ বি চি ডি লিখাৰ দুটা টেকনিক আছে প্ৰথম টেকনিকটো হ'ল এ বি চি ডিখন চিধাকৈ লিখি ল'ব পাৰে আৰু দ্বিতীয় টেকনিকটো মই এতিয়া এই লিখি থকাটো এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এম এমৰ পিছত আৰু নিলিখো এই লাইনটোত যিহেতু এ বি চি ডিত টোটেল লেটাৰৰ সংখ্যা থাকে 26টা সেইকাৰণে এই লাইনটোত আমি লিখিলোঁ 13টা ঠিক আছে তাৰ পিছৰ 13টা আমি ইয়াৰ তলত লিখিম এম এন এনৰ পিছত আহিলে অ' পি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ওৱাই জেড এইটো এটা ট্ৰিক্স এইটো আপোনালোকে মনত ৰাখিব যিহেতু পৰীক্ষাত এই ট্ৰিক্সটো ইউজ কৰি থাকে এতিয়া চাওক এই কুৱেশ্যনটো এইখিনি লিখি লোৱাৰ লগে লগে এই কুৱেশ্যনটো আপোনালোকৰ চলিউশ্যন ওলাই গ'ল কেটটো লিখিছে এক্স জেড জি বুলি গতিকে চাওক চিৰ তলত আছে এক্স এইটো এৰ তলত আছে জেড আৰু টিৰ তলত টিৰ একেটা লাইনতে মানে টিৰ ওপৰত আছে জি এইটো গতিকে বুজি পালে নিশ্চয় এনেকৈ আপোনালোকে পৰীক্ষা আৰম্ভ হোৱাৰ আগতেও মানে পৰীক্ষা হলত গৈ পেলাই আপোনালোকে এনেকৈ লিখি ৰাখিব পাৰে তেতিয়া আপোনালোকৰ টাইম ৱেষ্ট নহ'ব এতিয়া প্ৰশ্নত সুধিছে যে এইটো কেনেকৈ লিখিব এই কোডিং লেংগুৱেজটো ইউজ কৰি চাওক ইৰ তলত ভি আছে আৰু জিৰ তলত আছে টি এইটো টি গতিকে হ'ব ভি টি টি এইটো হ'ব আনচাৰ গতিকে এইবোৰ এটা নতুন টেকনিক যিমানেই প্ৰেক্টিচ কৰিব সিমানেই কনফিডেন্সেৰে পৰীক্ষা দিব পাৰিব আৰু সিমানেই কমন পৰাৰ চান্সেছটো বাঢ়ি যায় গতিকে প্ৰেক্টিচ কৰি থাকক আমি বিভিন্ন টাইপৰ ভেৰিয়াছ কুৱেশ্যনছ আপোনালোকৰ কাৰণে আনি থাকিম এটাৰ পিছত ইটো ভিডিঅ'ৰ জৰিয়তে এতিয়া অন্য এটা মেথছৰ কুৱেশ্যন কৈছে যে এটা ক্লাছত টোটেল ল'ৰা ছোৱালীৰ ষ্টুডেণ্ট আছিলে 60জন আৰু কৈছে বয়জৰ সংখ্যা গাৰ্লছৰ টুৱাইচ বুলি কৈছে ঠিক আছে গতিকে যদি গাৰ্লছ জি হয় তেতিয়াহ'লে বয়জ হ'ব 2g ঠিক আছে মানে বয়জৰ সংখ্যা হ'ব 2g এতিয়া কৈছে টোটেল 60 মানে কি ছোৱালী আৰু ল'ৰা মিলি 60জন আছে গতিকে ছোৱালী জি আৰু ল'ৰা 2g ইকুৱেল টু 60 এইটো ওলাই যাব সংখ্যা চাওক ইকুৱেল টু 3g মানে 3g মানে 60 ইকুৱেল টু ঠিক আছে তাৰপিছত জি ইকুৱেল টু হ'ব 60ক 3 ডিভাইড কৰিলে 20 তাৰমানে গাৰ্লৰ সংখ্যা 20 হৈ গ'ল আৰু বয়জ হ'ব 2g ডবল বুলি কৈছে ন গতিকে বয়জ হ'ব 40 ঠিক আছে এইকেইটা গাৰ্লছ আৰু বয়জৰ সংখ্যা পাই গ'লোঁ এতিয়া প্ৰশ্নটোত কি সুধিছে খালি উত্তৰটো কৰিলেই হ'ল চাওক অলকা ইজ ৰেংক 17 ফ্ৰম দ্য টপ তো ওপৰৰ পৰা অলকা 17 নম্বৰ পজিশ্যনত আছে বুলি কৈছে এইটো হৈছে কাৰ পজিশ্যন এইটো অলকাৰ পজিশ্যন ঠিক আছে তাৰপিছত কৈছে ইফ দেৰ আৰ 9 বয়জ এহেড অফ অলকা মানে অলকাৰ আগত ওপৰত 9জন ল'ৰা আছে বুলি কৈছে এতিয়া চাওক 9জন বয়জ মই লিখি দিছোঁ এতিয়া চাওক আপোনালোকে যে অলকা আছে 17 নম্বৰ পজিশ্যনত ঠিক আছে তাৰমানে অলকাৰ আগত আৰু 16জন থাকিব
তার ভিতৰত নজন বয়েজ বুলি কৈ দিছে গতিকে ছোৱালী কিমানজনী থাকিব নয় সাতে ষোল্ল সাতজনী ছোৱালী থাকিব এতিয়া কি সুধিছে প্ৰশ্নটো চাওক দেন হাউ মেনি গাৰ্লছ আৰ আফটাৰ হাৰ ইন দ্য ৰেংক অলকাৰ পিছত কিমানজনী ছোৱালী ৰেংক কৰিছে এইটো সুধিছে মানে কিমানজনী ছোৱালী আছে সেইটো সুধিছে এতিয়া চাওক ওপৰত আছে সাতজনী অলকা নিজে এজনী ছোৱালী গতিকে আঠজনী গতিকে তলত কিমানজনী থাকিব বাৰু মোৰ ছোৱালী আছিলে বিছজনী গতিকে বিছৰ পৰা আঠ গ'লে বাৰজনী চাওক কুৱেশ্যনটো কিন্তু অলপো টান নহয় খালি অলপ দীঘলীয়া হয় যেতিয়া ষ্টেপ বাই ষ্টেপ কৰি যাব আৰু এনেকুৱা কুৱেশ্যনবিলাকবোৰত আপোনালোকে শ্বৰ্ট ট্ৰিক্স তেনেকৈ ইউজ নকৰিব এইটো যিহেতু একো টান কুৱেশ্যন নহয় এটা ইজি কুৱেশ্যন গতিকে জাষ্ট ষ্টেপ বাই ষ্টেপ ফ'ল' কৰক আনচাৰ অতি সহজেই ওলাই পৰিব এইটো মই বুজোৱাৰ কাৰণে অলপ বেছি সময় লাগিছে নিজে কৰিলে আপোনালোকে আৰু কম সময়ত কৰিব পাৰিব নেক্সট কুৱেশ্যনটো ৰিজনিঙৰ এটা অন্য এটা টাইপ আকৌ এটা বেলেগ টাইপ লৈ আহিছোঁ চাওক কেনেকৈ লিখিছে কণ্ট্ৰিবিউটৰটো এইটো লিখিছে এতিয়া এইটো মই আপোনালোকে যদি ভাবি চাওঁ বুলি ভাবে ভিডিঅ'টো পজ কৰি এবাৰ বহি কলম লৈ ভাবি চাব পাৰে মই দেৰি নকৰাকৈ বুজাই দিছোঁ কণ্ট্ৰিবিউটৰত কি কৰিছে এই যে আইটো এই আইটো এই আইটো কিন্তু ছেম ৰাখিছে ছেম ৰাখি ইয়াৰ পিছৰ পাঁচটা লেটাৰ আৰু ইয়াৰ আগৰ পাঁচটা লেটাৰৰ মাজত ৰ'টেশ্যন কৰিছে বুজি পাইছে চাওক আইটো মাজত ৰাখিছে পিছৰ পাঁচটা লেটাৰ ৰ'টেশ্যন কৰিছে একদম লাষ্টত আৰ আছিলে আইৰ ওচৰলৈ আৰটো লৈ আহিলে আৰৰ পিছত অ' টি এনেকৈ নিছে চাওক অ' টি ইউ বি গম পালে বিটো আইৰ লগত আছিলে পিছলৈ লৈ গ'ল মানে এইটো ৰ'টেশ্যন কৰিছে ঠিক তেনেকৈ বিৰ আগত যিকেইটা আছিল সেইকেইটাও ৰ'টেশ্যন কৰিছে মানে চিটো প্ৰথমতে আছিলে চিটো আইৰ ওচৰলৈ লৈ গৈছে চি তাৰপিছতে অ' এন টি আৰ এনেকৈ লিখিছে এতিয়া বুজি পাইছে নিশ্চয় এইটো ছল্ভ কৰি লিখক ইয়াতে চাওক ইয়াতে মাজত কোনটো আছে ইয়াতে মাজত আছে বি বি গতিকে প্ৰথমৰ পাঁচটা আৰু পিছৰ পাঁচটা আপোনালোকে ৰ'টেশ্যন কৰি লিখক বিৰ পিছৰ পাঁচটা একেবাৰে শেষৰ এন আছে গতিকে বিৰ লগতে এন লিখিছোঁ তাৰপিছত অ' আই টি আই ঠিক আছে তাৰপিছত তেনেকৈ আগৰকেইটাও ৰ'টেশ্যন কৰি লিখক আইটো বিৰ লগত আছে গতিকে আইটো প্ৰথমতে লিখিছোঁ এইচ অ' আৰ পি এইটোৱে হ'ল কাৰেক্ট আনচাৰ গতিকে বিভিন্ন টাইপৰ ৰিজনিং ছল্ভ কৰক আৰু কনফিডেঞ্চেৰে পৰীক্ষাত এপিয়াৰ হওক এতিয়া আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন আৰু এটা হাই লেভেলৰ কোডিং ডিকোডিং আপোনালোকক মই বুজাই দিব বিচাৰিছোঁ আৰু ছল্ভ কৰাৰ শ্বৰ্ট টেকনিকটো শিকাই দিব বিচাৰিছোঁ ইয়াতে চাওক ইয়াতে এনেকৈ আপোনালোকক কিছুমান লাইনৰ ইংলিছ ৱৰ্ড কিছুমানৰ কিছুমান কোডিং লেংগুৱেজ এটা দিছে যেনেকৈ আই টাৰ্ণ অন ফেন এইটোক বুজাইছে টুম লে লো কে ঠিক তেনেকৈ বাকীকেইটাও দি দিছে টাৰ্ণ অন দ্য লাইটটো বুজাইছে লে পু লো কিৰা তেনেকৈ বহুতকেইটা দি দিছে টোটেল চাৰিটা লাইন দিছে আৰু সেইকেইটাৰ ওপৰত ভিত্তি কৰি আপোনাক এনেকৈ প্ৰশ্ন কৰা হ'ব যে ওপৰৰকেইটা যদি এনেকুৱা হয় তেন্তে এই লাইনটোৰ ওপৰকেইটাৰ হিচাপত এই লাইনটোৰ কোডিং কি হ'ব গতিকে এইকেইটাৰ পৰা বিচাৰিব লাগে তাৰ কাৰণে আমি বেলেগ বিচাৰি নাথাকি ডাইৰেক্ট আমি টু দ্য পইণ্ট প্ৰশ্নটোৰ পৰাই চাম যে ইয়াত কি দৰকাৰ আই অন দ্য লাইট এই চাৰিটা ৱৰ্ড দৰকাৰটো গতিকে প্ৰথমতেই চাওঁ আহক আইটো কোনকেইটা চেণ্টেন্সত আছে ইয়াতে এটা আই আছে আৰু ইয়াতে এটা আই আছে ঠিক আছে মানে প্ৰথম আৰু তিনি নম্বৰ চেণ্টেন্সটোত আছে এতিয়া চাওক আইটো কি দি বুজাইছে এইটো ধৰিব পাৰিবনে চাওক এইটো আমি এবাৰতে ক'ব নোৱাৰোঁ কাৰণ কিয় ইয়াতে আই আৰু ফেন দুটা শব্দ কমন আছে এই চেণ্টেন্স দুটাত গতিকে দুটা কোডিং ইফালেও থাকিব চাওক মানে এই দুটা চেণ্টেন্স হা এইটো ফাৰ্ষ্টটো এইটো থাৰ্ডটো কনফিউজ হ'লে আপোনালোকে বহীত ছেপাৰেটকৈ লিখি ল'ব পাৰে এতিয়া চাওক ইয়াতেও ঠিক তেনেকৈ ইয়াত যেনেকৈ আই আৰু ফেন কমন আছে ইংলিছখিনিত ঠিক তেনেকৈ ইয়াতো কি কমন আছে কে কে আৰু টুম টুম এইকেইটা কমন আছে দেখিছে তাৰমানে ইয়াৰ উত্তৰটো আমি ডাইৰেক্ট পোৱা নাই সেইকাৰণে আমি দ্বিতীয়বাৰ যাতে আমাৰ কষ্ট নহয় আমি শ্বৰ্টকৈ ছাইডত লিখি ৰাখিম আই আৰু ফেনটোৰ কোডিংটো হয় টুম হ'ব মানে কোনোবা এটা টুম হ'ব আৰু কোনোবা এটা কে হ'ব এই দুটাৰ ভিতৰতে দুইটা আছে এতিয়া কোনটো টুম কোনটো কে সেইটো আমি গম নাপাওঁ ঠিক আছে পিছত এইটো দেখা যাব কি হয় তাৰপিছত আইটো কথা গ'ল এতিয়া আহিল অন ঠিক আছে অন অনটো আছে ক'ত চাওক অন এটা আছে এইটো ৰাউণ্ড কৰি দিছোঁ
এটা আছে এইটো ঠিক আছে আচ্ছা ফার্স্ট আর সেকেন্ড লাইনটোৰ মাজত অনটো কমন আছে কিন্তু ইয়াটো ঠিক তেনেদৰে টার্ন শব্দটো কমন আছে দেখিছে অন আৰু টার্ন দুইটাই কমন আছে গটিকে সাকসুন প্রথম আৰু সেকেন্ড সেন্টেন্সটোৰ এই কোডিং ল্যাঙ্গুয়েজটোত কি কমন আছে হেতু হৈছে লে রাউন্ড কৰি দিছো লে লো বুঝি পাইছে তার মানে এইটোতো আমি ডাইরেক্ট আনসার পোৱা নাই অনটোৰ ডাইরেক্ট আনসারটো নাই পোৱা গটিকে সাইডত আকৌ লিখি ললো অন আৰু টার্নৰ কোডিং ল্যাঙ্গুয়েজটো হয় লে হ'ব নহয় লো হ'ব বুজি পাইছে এতিয়া তাৰপিছত দাটো কিন্তু একেবাৰে ইজি আপোনালোকে ইজিলি উলিয়াব পাৰিব চক দাটো যিহেতু মই রাউন্ড কৰি বুজালো কমন কিটা আৰু তলত লাইন দি পেলাই বুজাইছো গতিকে আপোনালোকে ভুল নহবলৈ এইবাৰ এটা বেলেগ সিম্বল দি পেলাই বুজিব চেষ্টা কৰক চক মই কাটি কাটি দিছো এইটো দা আৰু এইটো দা এনেকৈ যদি আপোনালোকে বেলেগ বেলেগ সিম্বল ইউজ কৰে আপোনালোকে বস্তুকেইটা চিনি পোৱাত একেবাৰে সহায় হ'ব গতিকে এইটো এটা টেকনিক হিচাপে ইউজ কৰক দা আৰু দা চক তিনিটা লাইনত দা কমন আছে গতিকে বিচাৰক কোডিং ল্যাঙ্গুৱেজত তিনিটা লাইনত কোনটো কমন আছে ফাৰ্ষ্ট ছেকেণ্ড চৰি ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থত হ'ব গতিকে ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থত কোনটো কমন আছে ফ'ৰ্থ হ'ল এইটো আৰু সেই শব্দটো যিটো কথা মই কৈ আছোঁ সেইটো হ'ব কিৰা চাওক কিৰা কিৰা আৰু কিৰা কমন আছে দেখিছে কাটি কাটি দিছোঁ গতিকে আমি দাটো পাই গ'লোঁ দাটোৰ যিটো কোডেড ৱৰ্ড বা কি কোডেড লেংগুৱেজ সেইটো হ'ব কিৰা ঠিক আছে এইটো আমি পাই গ'লোঁ তাৰপিছত লাষ্ট আমাক লাগে লাইট ঠিক আছে লাইটটো এবাৰ বিচাৰিম লাইট আছে ক'ত ক'ত এইটো আমি এনেকৈ চাৰিচুকীয়া কৰি বুজিছোঁ লাইট ইয়াতে আছে এটা আৰু লাইট ইয়াতে আছে এটা ঠিক আছে আৰু বেলেগত লাইট নাই ঠিক আছে গতিকে শেষৰটো আৰু ছেকেণ্ডটোত আপোনালোকে কি কমন আছে চাওক আৰু সেই কমন থকা ৱৰ্ডটো হ'ব পি ইউ পু পি ইউ পু দেখিছে বেলেগ বেলেগ চিম্বল ইউজ কৰিলে ডিষ্টিংক্ট হয় বস্তুবোৰ আৰু ধৰা পেলোৱাত একেবাৰে ইজি হৈ পৰে গতিকে লাইটৰটো আমি একেবাৰে ইজিলি পাই গ'লোঁ লাইটৰ যিটো কোডেড ইনইকুৱেলিটিটো সেইটো হ'ব পি ইউ পু গতিকে আমি আনচাৰটো কৰি চাওঁ আহক তাৰমানে এটা কথা গম পালোঁ দা আৰু লাইটটো যিহেতু গম পাইছোঁ তাৰমানে আমাৰ আনচাৰটোত এই দুটা ৱৰ্ড থাকিব লাগিব কিৰা আৰু পু এতিয়া চাওক তিনি নম্বৰটোত কিৰা পুটো আছে কিৰাটো নাই গতিকে তিনি নম্বৰটো ডাইৰেক্ট আমি এলিমিনেট কৰি দিছোঁ তিনি নম্বৰটো হ'বই নোৱাৰে অপশ্যন এতিয়া চাওক এ আৰু বিৰ ভিতৰত এটো পু আৰু কিৰা দুইটা আছে আৰু বিটো কিৰা আৰু পু দুইটাই আছে ঠিক আছে গতিকে বাকীকেইটা চাওক আই আৰু অন লাগেতো আই আৰু অন এতিয়া আইটো আমি গম নাপাওঁ টুম হ'ব পাৰে কিউ হ'ব পাৰে অনটো ঠিক তেনেকৈ লে হ'ব পাৰে লো হ'ব পাৰে গতিকে গম নাপাওঁ এতিয়া চাওক ইয়াতে কি লিখিছে প্ৰথমটোত লিখিছে লো আৰু কে মানে এইটো লো আৰু এইটো কি ঠিক আছে হ'ব পাৰে পচিবিলিটি আছে কিন্তু আমি ক'ব নোৱাৰোঁ যে এইটো হয়েই বুলি ঠিক তেনেকৈ ছেকেণ্ডটোত কি লিখিছে চাওক ছেকেণ্ডটোত লিখিছে লো আৰু টুম লো আৰু টুম লিখিছে এইটোও হ'ব পাৰে এতিয়া চাওক এইটো এইটোতো আমি ক'ব নোৱাৰোঁ যে এইটো হ'বই বুলি ঠিক তেনেকৈতো লে আৰু কেও হ'ব পাৰে গতিকে এই এ আৰু বি কোনোটোৱেই ইয়াৰ আনচাৰ হয় বুলি আমি ক'ব নোৱাৰোঁ কাৰণ পচিবিলিটিহে আছে হ'বও পাৰে নহ'বও পাৰে সেইকাৰণে চাওক ইয়াৰে ট্ৰিক্স কৰি অপশ্যন ডিটো দি থৈছে গতিকে অপশ্যনটো হ'ব মোৰ দেন ওৱান অফ দ্য এবভ মানে ওপৰৰ কেইটাতকৈ বেছি বেলেগ এটা হ'ব পাৰে বেছি থকা সংখ্যা বেছি থকা ৱৰ্ড গতিকে এই ডি নাম্বাৰটো হ'ব ইয়াৰ কাৰেক্ট আনচাৰ গতিকে ফ্ৰেণ্ডছ এনেকৈ ছল্ভ কৰিব এনেকুৱা কোডিং ডিকোডিঙৰ যদি কুৱেশ্যন আহে এই টপিকটোক কোডিং ডিকোডিং বুলি কয় আৰু এনেকৈ আপোনালোকে বেলেগ বেলেগ ডায়েগ্ৰাম বনাই ট্ৰাই কৰিব পাৰে বা কোনোবাটো লাইন এনেকৈও কৰিব পাৰে যে এইটো এটা লাইন দি কাটিছোঁ এইটো দুডাল লাইন দি কাটি এনেকৈ এনেকৈও বুজাব পাৰে বা তিনিডাল লাইন দি তেতিয়া বস্তুটো ডিষ্টিংক্ট হয় আপোনালোকৰ ধৰিবলৈ সুবিধা হয় নহ'লে এনেকৈ বহুত যেতিয়া দাগ দিব আপোনালোকৰ কুৱেশ্যন পেপাৰতেই হওক বা আনচাৰ শ্বীটতেই হওক তেতিয়া আপোনালোক নিজেই কনফিউজ হৈ যোৱাৰ চান্স থাকে কিন্তু এইটো চাওক যেতিয়া ৰাউণ্ড কৰি দিছে বা ৰেক্টেংগুল কৰিছে এইটো ডিষ্টিংক্ট হৈ আছে কিন্তু এইটো ইয়াতে যদিও বহুত লিখা হৈছে কিন্তু আপোনালোকে দূৰৰ পৰাই ধৰিব পাৰিছে যে আচ্ছা এইকেইটা মিল আছে তাৰমানে গতিকে এনেকৈ ছল্ভ কৰিব
যদি বুঝা নাই এবাৰ আগৰ পৰা চাই ল'ব, নিশ্চয় বুজি পাব। আৰু নুবুজিলেও মই এনেকুৱা ভিডিঅ' আকৌ আনিম, পিছতো আহি থাকিব, গতিকে ভিডিঅ'বোৰ চাই থাকিব। আপোনালোকৰ ৰিজনিং আৰু মেথছ মই যিমান পাৰোঁ সিমান ইজি কৰিবলৈ চেষ্টা কৰিম। গতিকে ফ্ৰেণ্ডছ, প্ৰেক্টিচ কম নকৰিব, প্ৰেক্টিচ কৰি থাকক, চাকৰি ল'ম বুলিয়েই পঢ়ক, এইবাৰ চাকৰি ল'বই লাগিব। গতিকে ফ্ৰেণ্ডছ, ভালে থাকক, পঢ়ি থাকক। কম্পিটিটিভ মাইণ্ডছ অসম চাইনিং অফ।